Hello? Oh, মোক লৈ যাবা হাসুন আমাৰ ঘৰলৈ নে আমাৰ ঘৰলৈ অ মালুকত বিয়াখন খাবলে যাবলে আছে ও হুন দাদা মন সকে এটা লৈ আহিবা হ'ব লৈ হিম সুমসুম সুমসুমৰ কাৰণে এইটো চকলেট তুমি হুনি আছিলা মানে তোমাৰ লগত বহুত লাগি থাকে না তাই থাকে বাট তোমাতকে কম ও মই মিনিটে তোমাৰ লগত লাগি থকাহে হল হব হব পালাহি নামা নামা ঐ সোয়ালি সাই ফলে আসুন কি হল কিবা খাওয়াবো নাকি ল চকলেট তই যে লোয়াটার লগত হারি খিলু অ ঐ কোন খেতু মই যার লগত বিয়া হম হেজন আকো আরনু কোন হব এইটো সুমসুমৰ কাৰণে থৈ দিওঁ মাইনা কি কৰিছা তোমালৈ চকলেট আনি দিছোঁ নহয় এইটো চোৱা আৰু চকলেট আনিবা বহা আজি তুমি যে ইমান চিন্তাত আছা চিন্তা কৰিবলগীয়া কথা আইঅ সুমসুমৰ বৰ ডাঙৰ বেমাৰ হৈছে ডক্টৰে কোৱা মতে অসমত নহ'ব বাহিৰলৈ নিব লাগিব ইমান সৰু ছোৱালীজনীৰনো কি ডাঙৰ বেমাৰ হৈছে প্রভাত ধরা
আহিব প্ৰভা পিছে মাজনী তুমি এতিয়া কি কৰিম বুলি ভাবিছা খুৰী মই এগৰাকী সাংবাদিক হ'ম বুলি ভাবিছো অ ভালে কথা অ সাংবাদিক তুমি পাৰিবা জানো মাজনী হেৰা আমাৰ ছোৱালীৰ প্ৰতি বিশ্বাস আছে বুইছা তাই যি কৰিম বুলি ভাবিছে তাকেই কৰিবলৈ দিয়াচোন ঠিকেই কৈছে ককাইদেউ ল'ৰা ছোৱালী সুখী মানে আমি সুখী নহয় জানো অ' খুৰী মিঠাই লওক লওক পাগল আৰু ইয়াৰ মাজত পাৰ্থক্য আছে দাদা এই পাগলজনক অকণমান গাড়ীত উঠাম ধৰি দিব আহকচোন কিয় নাই নাই মই কিবা ভাল কাৰণে নিমে যাম ঠিক আছে অকণমান সহায় কৰি দিম আহক ঠিকে আছে তোমাৰ এখন চিভিখন আমি অলৰেডি পাইছোঁ আমাৰ যিটো অফিচ গ্ৰুপত পাইছোঁ মোক আমাৰ এক্সিকিউটিভ এডিটৰে জনাইছে কথা ঠিক আছে এতিয়া কথা হ'ল তোমাক মই দুটা কথা কৈ দিওঁ তোমাৰতো অলৰেডি প্ৰায় কনফাৰ্মেই আমাৰ চেনেলৰ তুমি ৰাইজৰ সেৱা কৰিব চাৰ্ভিচ দিবা সেইটো ঠিকে আছে তাৰ আগত মই এডিটৰ ইন চিফ হিচাপে তোমাক দুটা কথা কওঁ যদিকে আমি মিটিং বাতৰিৰ পিছত দৌৰাৰ মানুহখিনিতো আমাৰ থাকিব নালাগিব সেইটো মই বহুত বেয়া পাওঁ আৰু যিটো বাতৰি সেইটোহে বাতৰি আছে সত্য আৰু শুদ্ধৰ ওপৰত আমি বাতৰি এটা উপস্থাপন কৰাৰ মানসিকতা আমাৰ থাকিব লাগিব আৰু আজিকালি দেখিছাই আমাৰ অসমত কিমান চেনেল আছে কিমান কি আছে নহয় জানো
গতিকে এই কিমানবোৰ চেনেলৰ মাজত আমি দৌৰি পেলাই এটা সত্য বাতৰি আমি বুটলি অনা আমাৰ সেই মানসিকতা গতিকে সেইটোকে তোমাক ক'লোঁ আজি মোৰ সময় নাই খুব কম তথাপি তুমি এটা কাম কৰিবা তুমি কালি ৰাতিপুৱা 10টামান বজাত এবাৰ আহিবা মই আমাৰ বাকী আমাৰ অফিচৰ যি আমাৰ তোমাৰ এতিয়া কলিগে হ'ব তেওঁলোকৰ লগত আমাক চা চিনাকি কৰাই দিম ঠিক আছে তুমি 10মান বজাত ৰাতিপুৱা এবাৰ আহিবা আৰু বাকী তোমাৰ মই গোটেই ৰেকৰ্ডটো পাইছোঁ সেইখিনি আমাৰ চলা চলা ঠিকে আছে তুমি আহিলা চালোঁ বাকী কথাটো সেইটোৱে আৰু দেই তুমি এইটো কৰিবা আৰু মেকিং বাতৰি পচন্দ নাযাবা ঠিক আছে বনোৱা বাতৰি এটাক আমাৰ প্ৰয়োজন নাই আৰু বাকী কিবা এই বাতৰি লৈ পেলাই ক'ৰবাত কিবা সমস্যা আছে কিবা আছে খুলি পেলাই কোৱা মোৰ ওচৰলৈ আহিবা সেইখিনি মই কৰিম যিখিনি কৰিব লাগে ঠিক আছে অঁ এক মিনিট আচ্ছা এটা কাম কৰিবাচোন তুমি ৰাতিপুৱা 10মান বজাত আহিবা ঠিক আছে খালি ডিস্কৰ্ডত আমাৰ এটা কাৰ্যসূচী আছে তোমাৰ লগত কেমেৰা পাৰ্চন দুজন যাব সময়ত আমাৰ এক্সিকিউটিভ এডিটৰে কৈ দিব কোন যাব তেওঁক লগ কৰি কালি সেই বাতৰি তুমি প্ৰথম কভাৰেজ কৰা ঠিক আছে মই 2মান বজাত আহিম এবাৰ লগ কৰিব অ'কে নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰকৃতি বৰা সন্ধিয়া 7 বজাৰ বাতৰিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ যোৰহাটৰ নেপালী বস্তিত সংঘটিত হৈছে এক ভয়ংকৰ মাজনী আমাৰ বাবে ভাল কিবা এটা নহয় কিবা এটা কৰিব আজি ষ্টুডিঅ'ৰ পৰা মই প্ৰকৃতি বৰা আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ পুনৰ লগ পাম নতুন নতুন গুৰুত্বপূৰ্ণ তাই আমাৰ একমাত্ৰ ছোৱালী তাইৰ ওপৰত মোৰ পূৰা বিশ্বাস আছে অ হে পগলাটো কথা সুধিছা অ তাক এটা লৰাই ইয়াৰ পৰা লৈ গ'ল বুজিছা শুনিছোঁ আজিকালি বোলে সেই ল'ৰাটোক তেওঁৱে চোৱা চিতা কৰে বহুত ভাল কাম কৰিছে এৰা আজিকালি এনেকুৱা মানৱীয় গুণ থকা ল'ৰা পাবলৈ টান শুনিছানে দাদা আপুনি যে এইমাত্ৰ ক'লে সেই পগলা মানুহজন যে চোৱা চিতা কৰি আছে ল'ৰাজনৰ নামটো ল'ৰাটোৰ নামটো অৱশ্যে নাজানো কিন্তু ইণ্ডিয়ান অইলৰ কাষৰ ভাড়াঘৰ তাত থাকে বুলি জানো দাদা ইয়াত যে পাগল মানুহজন চোৱা চিতা কৰি থাকে ল'ৰাজনৰ ৰুমটো কোনটো বাৰু তেওঁৰ নামটো কি আছে নামটো অভি অঁ ধন্যবাদ যাব আপুনি অভি হয়নে হয় কিবা আছিলে আহক বহকচোন হয় কওকচোন কি আছিলে নমস্কাৰ মোৰ নাম প্ৰকৃতি বৰা মই এটা নিউজ চেনেলৰ পৰা আহিছোঁ শুনিছোঁ আপুনি বোলে এজন পাগল মানুহক ঘৰতে আনি চোৱা চিতা কৰি আছে ইয়াৰ কাৰণটো কি ইহঁতি ভাত খাব নি ঐ বন কৰ এডাল দেখিছ কেমেৰা ভাঙিম তোকো দিম দুই এজনক অকণমান ক'ৰবাত সহায় কৰি মানুহৰ পৰা বাবা লোৱাটো মই নিবিচাৰোঁ আপোনাৰ জীৱনৰ কথাবোৰে আনক অলপমান উপকাৰ কৰাটো আপুনি নিবিচাৰে জানো আউল লগা মোৰ জীৱনৰ কথাবোৰ এই কথাবোৰে আপোনাক কেনেকৈ সহায় কৰিব এগৰাকী সাংবাদিক হিচাপে নহয় আপোনাৰ জীৱনৰ দৰে মই আগবাঢ়ি যোৱাত সহায় হ'ব বুলি মই কথাবোৰ জানিব বিচাৰোঁ ঠিক আছে তেন্তে শুনক ঠিক 8 বছৰ আগৰ কথা মাৰ ডাঙৰ বেমাৰ হোৱাৰ কাৰণে হস্পিটেলত আছিলোঁ ছাৰ নমস্কাৰ ছাৰ মোৰ মানুহজনী যে মানে কি হ'ব মই জানিব পাৰিমনে অঁ হয় হয় পেচেণ্টৰ কণ্ডিশ্যনটো বহুতেই ক্ৰিটিকেল কাইলৈ মেজৰ অপাৰেশ্যন এটা কৰিব লাগিব আৰু আপোনালোকে 20,000 টকা ৰাতিপুৱা কেছ কাউণ্টাৰত জমা কৰিব লাগিব ইমানখিনি টকা ছাৰ
ছাৰ ছাৰ হৈ যাব মই কিবা এটা কৰিম ছাৰ ঠিক আছে ছাৰ আমি আহোঁ আহ তই শুন মাৰ লগতে থাকিবি আৰু মাৰক চোৱা চিতা কৰিবি মই ঘৰৰ পৰা পইচা কেইটকা লৈ আহিমগৈ তই আহ আহ বাবা তাই অকণমান ভাল পাইছেনে বাৰু নাই অ' মই কি ক'ম নাজানো মই এইবোৰ কি হ'ব এই বহুত পইচা লাগে বুলি কৈছে এতিয়া এইবোৰ কি হ'ব এই পইচা অলপ ভিতৰত থৈ দিয়া আছিলে ৰচোন চাওঁগৈ আৰু দেউতা গৈ নাপাওঁতে মা ঢুকালে তাৰে এজন দাদাই মোক অকণমান সহায় কৰি মাৰ নশ্বৰ দেহটো লৈ ঘৰত আহি দেখোঁ কান্দি নাথাকিবি আমি আছো নহয় তোৰ লগত নাকান্দিবি আৰু থ এইকেইটা পইচাই হ'ব জানো কোন এইটো ছাগলী কাৰ এইটো অ আমাৰ গাঁৱৰ এজন মানুহ দেখোন চিনিয়ে পোৱা নাই মই গৌৰ অ চাওঁ চাওঁ এফিলা হওক এফিলা হওক এজনক চিনি পাইছে নাই বাৰু অ এফিলা হওক এফিলা হওক অ আহক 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 কোন এজন অ আহক আহক ঐ এইটো ছাগলী চোৰ অ ছাগলী চোৰ এফিলা হওক ঐ এইটো ধৰ ধৰ ছাগলী চোৰ ধৰ ঐ ঐ ঐ ৰ ৰ ৰ ধৰ এইটো কি হব কেলাৰে মৰি গল নেকি
মা দেউতাক অকালতে হেৰুৱাত বহুত ভাগি পৰিছিলোঁ। আৰু দেউতাক চোৰহন্যাত মাৰি পেলোৱাত ঐ কি লাগে তো, তই আকৌ বাপেৰৰ নিচিনা চোৰ নহবি। ঐ ঐ ঐ ঐ চোৰৰ পিতেক, ঐ ঐ ঐ ঐ ঐ তহঁত কৰিলে ঐ, তই যে ইয়াৰ লগত খেলি আছ, ইয়াৰ বাপেক চোৰ হয় তই গম পাৱ নাই হা, তই কিহৰ কাৰণে ইয়াৰ লগত খেলিছ হা, তই চোৰে হবি ইহঁতৰ লগত খেলিলে, তই ইহঁতৰ লগত নেখেলিবি বল, ই চোৰ আৰু ইয়াৰ বাপেকো চোৰ হয়, বল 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 ইয়াত নাথাকিবি বল। গাঁৱেৰে অহাৰ পাছত ইয়াক লগ পালোঁ। মোৰ মৰমবোৰ বুজি নাপালি কিন্তু মোৰ ঘৃণা বুজি পাবি। ঐ হয়তো তোমালোকৰ ঘৰৰ ওচৰৰ দোকানীজন নহয় জানো? অঁ হয়, সি যে মোক ভাল পাই জানো, আৰু আমাৰ ঘৰৰ মানুহৰ লগতো ভাল, তাক আমাৰ ঘৰৰ মানুহেও ভাল পায়, আমাৰ ভালপোৱা 7-8 বছৰ হ'ল। তই সোনকালে কিবা এটা কৰ না। কৰি আছোঁ, এইবাৰ চাকৰিটো হ'ব লাগে, ইণ্টাৰভিউ ভাল হৈছে মোৰ। অঁ মা, অঁ কোৱাচোন। মাজনী, তুমি যে কৰিছিলা নিউজটো চাই বৰ দুখ লাগিলে জানা। অঁ সঁচাকে মোৰো বহুত বেয়া লাগিছিল জানানে, ল'ৰাটোৱে কথাখিনি কৈ থাকোঁতে মোৰ যে চকু পানী ওলাই গৈছিল। অঁ ৰ'বাচোন, হেল্ল', মোৰ জীৱনৰ আউল লগা কথাবোৰে তোমাক আগুৱাই নিয়াত সহায় কৰিলে জানো। অকল সহায় কৰাই নহয়, মোৰ সপোনো পূৰ হ'ল। আৰু এটা কথা, মোৰ জীৱনত বহুত আশা আছে, আপুনি বাৰু মোৰ আশাবোৰ পূৰণ কৰিবনে? সোনকালে আহক। তোমালৈ এটা বস্তু আনিছোঁ। কি বস্তু আনিছা? মৰম আনিছা যেন পাওঁ, ইমান মৰম কিয় বাঢ়িছে হা? মৰম কিয় আহে তুমি নাজানা নেকি? চাৰি চকু মিলন ইনেই হয়নে? যৌৱনৰ ভৰ দুপৰত তোমাক পাই কাষত মন মোৰ উঠিছে উতন, পামনে তোমাৰ সঁহাৰি? দুদিনমান আগতেই মই তোমাক লগ পাইছিলোঁ আৰু আজিকালি প্ৰায় আমি একেলগেই থাকোঁ, বহুত কথা পাতোঁ, আৰু এজনে আনজনক লগ নাপালে বহুত বেছি কষ্ট হয়, আৰু যদি আন কাৰোবাৰ লগত দেখোঁ বহুত ভয় লাগে নহয় জানো, এয়াই চাগে ভালপোৱা। মানে তুমি মোক ভালপোৱা? তুমি আগতে এইটো খাই লোৱাচোন। খাই হৈ কোৱাই দিয়া, কি ক'ব লাগে হা? মই কোৱা প্ৰশ্নটো উত্তৰ দিয়া। সকলো প্ৰশ্নৰ উত্তৰ নাথাকে অভি।
লোৱা, তুমি এইটো খাই থাকিবা দেই। চুমচুম শুনাচোন, তোমাক মই ভাল পাওঁ চাগে, বহুদিনেই হ'ল, কম কম বুলিও ক'ব পৰা নাই। তোমাৰ মনত মোৰ প্ৰতি কি আছে নাজানো, মই ভবাৰ দৰে তুমি নাভাবিবও পাৰা। তুমি মোক অকল ভাল ফ্ৰেণ্ড বুলিয়ে ভাবা চাগে, মই কিন্তু ইমান দিনে তোমাক মোৰ প্ৰেমিকা আসনত বহুৱাই থৈছোঁ, তোমাক নোকোৱাকৈ আৰু তোমাৰ পাৰ্মিশ্যন নোলোৱাকৈ এই কামটো কৰিলোঁ। ইমান দিনে কম কম বুলিও ক'ব পৰা নাই কথাটি, ভয় লাগে বহুত। কিজানি তুমি মোৰ ভালপোৱা গ্ৰহণ নকৰা, তেতিয়া কি কৰিম, সহ্য কৰিব নোৱাৰিম চাগে, কষ্ট হ'ব। সেয়ে মোৰ সাহস হোৱা নাছিলে, কাৰণ মই তোমাক কেতিয়াও হেৰুৱাব নোখোজো। জীৱনটো কাৰো বাবে ৰৈ নাথাকে অভি, ৰৈ যাওঁ আমিবোৰ, কেতিয়াবা মৰমৰ তাগিদাত আৰু কেতিয়াবা কাৰোবাক হেৰুৱাৰ ভয়ত। মানে? মানে মই তোমাৰ বহুত বহুত ভাল লগৰ, আৰু প্লিজ ক'ব নিবিচাৰোঁ যদিও তোমালৈ মৰম বহুত, ওচৰত থাকা যদিও তোমাক হেৰুৱাৰ ভয় বহুত, দেখুৱাব নিবিচাৰোঁ যদিও তোমালৈ ভাল পোৱা যুত। কথাবোৰ এনেকৈয়ে থাকক দিয়া বুকুৰ মাজতে, সম্পৰ্কবোৰ নহ'লেও সম্বন্ধবোৰ সদায় আছে তোমাৰ বাবে বুকুৰ একোণত। আমাৰ প্ৰেম যদি সঁচা হয় আকৌ লগ পাম দিয়া। আমাৰ সকলোবোৰ মিল হোৱাৰ পাছতো তুমি কিয় একচেপ্ট কৰিব পৰা নাই, কিয়? কিয়? সকলো প্ৰশ্নৰ উত্তৰ নাথাকে অভি। শুনানা, 22 ফাগুন মোৰ বাৰ্থডে, তুমি আহিব লাগিব কিন্তু, আৰু লগতে ইয়াকো লৈ আহিবা, তুমিও যাবা দেই। ঠিক আছে, ময়ো যাম। Thank you.
কেলে কাঁদিছে? কেক হেঁতক খুৱাই নাই দিয়া, সেইটো কাৰণে কান্দিছে। বাৰ্থডেত আকৌ কেলে কান্দিছে? বেদনা গভীর স্মৃতিরে পলক
খুৰা, মই প্ৰকৃতি লগৰ বাৰ্থডেত যে আহিছিলোঁ, তাইক আজি চাৰিমাহমান হৈ গ'ল, ফোনত একো যোগাযোগো নাই, আৰু য'ত জব কৰি আছিলে তাতো পোৱা নাই। সেইকাৰণে এবাৰ লগ কৰি যাম বুলি আহিছিলোঁ। ঘৰতে আছেনে বাৰু? খুৰা, মোক চিনি পোৱা নাই নেকি? আপোনালোক যে মৌন হৈ আছে, প্লিজ কওকচোন ক'ত আছে তাই? ছাৰ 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 হয়, তেওঁৰ যোনটো লিভাৰ প্ৰব্লেম আছে ছোৱালীজনীৰ ভাগৰ, আপোনালোকেতো গম পায়, আৰু তেওঁক আমি নতুনকৈ এটা হেল্প লগাই দিছোঁ। তেওঁ 15 বছৰমান জীয়াই থাকিব, আপোনালোকে চিন্তা কৰিব নালাগে, বাকীখিনি চব ঠিক হৈ যাব। 15 বছৰ? সেইদিনাই আছিল তাইৰ শেষৰটো জন্ম। জীৱনৰ বাকী থকা দিনকেইটা আপোনালোকৰ সন্তান হিচাপে থাকিব বিচাৰোঁ।